ডেৰ ষ্টুডেণ্টছ স্বাগতম জনাইছোঁ আছাম ইডিমেনী ইউটিউব চেনেলটোলৈ আমি আজি এক্সাৰচাইজ ফ'ৰ পইণ্ট থ্ৰী কৰিম কুৱেশ্যন নাম্বাৰ ওৱান প্ৰথম কুৱেশ্যনটো আমি চাওঁ তাৰপিছত তলত দিয়া দুটা চলকযুক্ত ৰৈক্ষিক সমীকৰণৰ প্ৰতিটোৰেই লেখ অংকন কৰা আমি প্ৰথমটো সমীকৰণ লৈছোঁ এক্স প্লাছ ৱাই ইজিকেলছ টু ফ'ৰ এতিয়া আমি সমীকৰণটোৰ লেখ অংকন কৰিবলৈ আমি সমীকৰণটো অতিক্ৰমেও চাৰিটা সমাধান আমি উলিয়াম সমাধানকেইটা কেনেকৈ উলিয়াম আমি প্ৰথমতে ধৰা হ'ল এক্স ইকুৱেল টু জিৰ' এক্সৰ মান আমি জিৰ' লওঁ তেতিয়া ৱাইৰ মান কিমান পাম এক্সৰ মান যদি আমি জিৰ' লওঁ কিমান পাম এক্স প্লাছ ৱাই ইজিকেল টু ফ'ৰ আছিলে জিৰ' প্লাছ ৱাই ইজিকেল টু ফ'ৰ অৰ্থাৎ ৱাই ইজিকেল টু ফ'ৰ হয় এক্সৰ মান যেতিয়া শূন্য হয় ৱাইৰ মান ফ'ৰ হয় এতিয়া আমি চাওঁ এক্স ইকুৱেল টু ওৱান লৈ চাওঁ ৱাইৰ মান কি হ'ব ওৱান প্লাছ ৱাই ইজিকেল টু ফ'ৰ অৰ্থাৎ ৱাই ইজিকেল টু ওৱান টু সমান চিনৰ বাওঁহাতে গ'লে হোঁহাতে গ'লে চিন সলনি হ'ব অৰ্থাৎ ফ'ৰ মাইনাছ ওৱান ইকুৱেল টু থ্ৰী অৰ্থাৎ এক্সৰমান যেতিয়া ওৱান হয় ৱাইৰ মান থ্ৰী হয় এতিয়া আমি ৱাইৰমান লৈ চাওঁ ৱাইৰ মান আমি জিৰ' লওঁ কি হ'ব ৱাইৰ মান জিৰ' ল'লে এক্স প্লাছ জিৰ' ইকুৱেল টু ফ'ৰ অৰ্থাৎ এক্স ইকুৱেল টু ফ'ৰ ৱাই মান জিৰ' ল'লে এক্সৰ মান ফ'ৰ হয় এতিয়া আমি ৱাইৰ মান ধৰা হ'ল ৱাই ইউকুৱেল টু ফাইভ লওঁ কিমান হ'ব ৱাই ইউকুৱেল টু ফাইভ ল'লে এক্স প্লাছ ফাইভ ইজিকেল টু ফ'ৰ অৰ্থাৎ এক্স ইকুৱেল টু ফ'ৰ মাইনাছ ফাইভ ইজিকেল টু মাইনাছ ওৱান অৰ্থাৎ ৱাই মান যদি ফাইভ হয় এক্সৰ মান মাইনাছ ওৱান হয় এতিয়া আমি সমীকৰণটোৰ সমীকৰণটোৰ সমাধানকেইটা অৰ্থাৎ সমাধানকেইটা আমি কি কি পালোঁ জিৰ' কমা ফ'ৰ ওৱান কমা থ্ৰী ফ'ৰ কমা জিৰ' মাইনাছ ওৱান কমা ফাইভ এতিয়া আমি এই বিন্দুকেইটা এই সমাধানকেইটা লেফ্ট কাগজত আমি উপস্থাপন কৰিম এতিয়া প্ৰথমতে চাম আমি জিৰ' কমা ফ'ৰ বিন্দুটো ক'ত হ'ব জিৰ' কমা ফ'ৰ বিন্দুটো আমি জিৰ' অৰ্থাৎ এক্স কৰ্ডিনেট এক্স কৰ্ডিনেট টু জিৰ' এইটো হৈছে মূল বিন্দু জিৰ' কমা জিৰ' ইয়াত এক্স কৰ্ডিনেট আৰু ৱাই কৰ্ডিনেট দুইটা জিৰ' থাকে এক্স কৰ্ডিনেট জিৰ' আৰু ৱাই কৰ্ডিনেট ফ'ৰ অৰ্থাৎ জিৰ' কমা ফ'ৰ বিন্দুটো হৈছে এইটো ওৱান টু থ্ৰী ফ'ৰ জিৰ' কমা ফ'ৰ আৰু এক নাম দ্বিতীয় সমী দ্বিতীয় সমাধানটো ওৱান কমা থ্ৰী ওৱান কমা এক্স কৰ্ডিনেট ওৱান আৰু ৱাই কৰ্ডিনেট থ্ৰী অৰ্থাৎ এক্স কৰ্ডিনেট ওৱান আৰু ৱাই কৰ্ডিনেট থ্ৰী হ'লে হ'ব তোমাৰ ওৱান আৰু এক্স এক্স কৰ্ডিনেট থ্ৰী আৰু ৱাই কৰ্ডিনেট এক্স কৰ্ডিনেট ওৱান আৰু ৱাই ৱাই কৰ্ডিনেট থ্ৰী অৰ্থাৎ ওৱান কমা থ্ৰী বিন্দুটো এই টু ওৱান কমা থ্ৰী ফ'ৰ কমা জিৰ' বিন্দুটো আমি লেখ কাগজত উপস্থাপন কৰোঁ এক্স কৰ্ডিনেট ফ'ৰ ৱাই কৰ্ডিনেট জিৰ' অৰ্থাৎ এইটো হৈছে ফ'ৰ কমা জিৰ' বিন্দুটো আৰু মাইনাছ ওৱান কমা ফাইভ অৰ্থাৎ এক্স কৰ্ডিনেট মাইনাছ ওৱান এক্স কৰ্ডিনেট মাইনাছ ওৱান এইটো মাইনাছ ওৱান আৰু ৱাই কৰ্ডিনেট ৱাই কৰ্ডিনেট ফাইভ অৰ্থাৎ এক্স কৰ্ডিনেট মাইনাছ ওৱান এইটো হৈছে মাইনাছ ওৱান আৰু ৱাই কৰ্ডিনেট ফাইভ অৰ্থাৎ এইটো হৈছে এইখিনিতে এইটো হ'ব মাইনাছ ৱা মাইনাছ ওৱান কমা ফাইভ বিন্দুটো এতিয়া আমি বিন্দুকেইটা সংযোগ কৰি চাওঁ কি পাম এতিয়া বিন্দুকেইটা আমি সংযোগ কৰি চালে এডাল সৰল ৰেখা পাওঁ সৰল ৰেখা এতিয়া এইটোৱেই হৈছে এক্স প্লাছ ৱাই ৱাই ইকুৱেল টু ফ'ৰৰ সমীকৰণটো লেখ অংকন ডেৰ ষ্টুডেণ্টছ এতিয়া আমি কুৱেশ্যন নম্বৰ ওৱানৰ ফ'ৰ ফ'ৰ নং সমীকৰণটোৰ লেখডাল ৰাখিবলৈ চেষ্টা কৰোঁ সমীকৰণটোত সমীকৰণটো হৈছে থ্ৰী ইজিকেলছ টু টু এক্স টু আইচ এক্স প্লাছ ৱাই এতিয়া সমীকৰণটোৰ লেখ অংকন কৰিবলৈ আমি অতিক্ৰমেও তিনিটা সমাধান উলিয়া উলিয়াম এতিয়া আমি তিনিটা সমাধান এনেদৰে এনেধৰণে উলিয়াম ধৰি লৰা হ'ল প্ৰথমতে আমি এক্সৰমান শূন্য বুলি ধৰিছোঁ তেতিয়া ৱায়াৰমান কি পাম আমি থ্ৰী ইজিকেলছ টু টু এছ এক্স প্লাছ ৱাই অৰ্থাৎ থ্ৰী ইজুকেলছ টু টু ইন টু জিৰ' এক্সৰ অৰ্থাৎ শূন্য পাতিছোঁ প্লাছ ৱাই অৰ্থাৎ ৱাই ইজিকেলছ টু এই পাটটো জিৰ' হৈ গ'ল অৰ্থাৎ ৱাই ইজুকেল টু থ্ৰী হ'ল অৰ্থাৎ এক্সৰমান জিৰ' লোৱাৰ বাবে আমি ৱাইৰমান পাইছোঁ থ্ৰী এতিয়া আমি ধৰা হ'ল এক্সৰমান ওৱান ধৰোঁ আমি কি পাম আমি কি পাম এক্সৰমান ৱাই ওৱান ধৰিলে থ্ৰী ইজিকেলছ টু টুৱাইছ এক্স প্লাছ ৱাই এক্সৰমান থ্ৰী ইজিকেলছ টু টু ইন টু ওৱান প্লাছ ৱাই অৰ্থাৎ ৱাই ইজিকেলছ টু থ্ৰী মাইনাছ টু ইজিকেলছ টু ওৱান অৰ্থাৎ এক্সৰমান ওৱান ল'লে আমি ৱাইৰ মানো ওৱান পাইছোঁ এতিয়া আমি ৱাইৰমান যিকোনো এটা ধৰোঁ ৱাইৰমান যিকোনো এটা ধৰোঁ ছিক্স ধৰোঁ তেতিয়া এক্সৰমান কি পাম আমি চাওঁ থ্ৰী ইজিকেলছ টু টুৱাইচ এক্স প্লাছ ছিক্স থ্ৰী ইজিকেলছ টু টুৱাইচ এক্স প্লাছ অৰ্থাৎ কি হ'ব টুৱাইছ এক্স ইজিকেলছ টু কি হ'ব থ্ৰী মাইনাছ ছিক্স হ'ব অৰ্থাৎ টুৱাইছ এক্স ইজিকেলছ টু থ্ৰী মাইনাছ ছিক্স ইউকুল্ছ টু মাইনাছ থ্ৰী অৰ্থাৎ ডাঙৰ ডাঙৰ সংখ্যাটোৰ আগত যি চিন থাকে সেইটো হ'ব এতিয়া এক্স চিকেলছ টু মাইনাছ থ্ৰী বাই টু অৰ্থাৎ মাইনাছ ওৱান পইণ্ট ফাইভ অৰ্থাৎ ৱাইৰ মান ৱাইৰ মান আমি ছিক্স লোৱাৰ বাবে আমি এক্সৰমান পাইছোঁ মাইনাছ ওৱান পইণ্ট ফাইভ এতিয়া আমি কাৰ্তীয় সমতলখনত আমি বিন সমী সমাধানকেইটা উপস্থাপন কৰোঁ জিৰ' কমা থ্ৰী জিৰ' কমা থ্ৰী মানে হৈছে এক্স কৰ্ডিনেট টু জিৰ' আৰু ৱাই কৰ্ডিনেট টু থ্ৰী এক্স কৰ্ডিনেট টু জিৰ' ইয়াত হয় আৰু ৱাই কৰ্ডিনেট টু থ্ৰী ওৱান টু থ্ৰী অৰ্থাৎ এইটো বিন্দু হৈছে জিৰ' কমা থ্ৰী আৰু ওৱান কমা ওৱান বিন্দুটো ক'ত পাম আমি এক্স কৰ্ডিনেট ওৱান আৰু ৱাই কৰ্ডিনেট ওৱান অৰ্থাৎ এক্স কৰ্ডিনেট ওৱান আৰু ৱাই কৰ্ডিনেট ওৱান অৰ্থাৎ এইটো হৈছে জিৰ' ওৱান কমৰ ওৱান বিন্দু টু আৰু মাইনাছ ওৱান পইণ্ট ফাইভ মাইনাছ ওৱান পইণ্ট ফাইভ মানে এক্সৰ মাই মানটো মাইনাছ ওৱান পইণ্ট ফাইভ হ'ব অৰ্থাৎ নিগেটিভ ডাইৰেকশ্যনত যাব মাইনাছ ওৱান হৈছে ইয়াত পইণ্ট ফাইভ অৰ্থাৎ পইণ্ট ফাইভ হ'লে মাইনাছ ওৱান আৰু মাইনাছ টুৰ মাজত থাকিব ইয়াত হ'ব মাইনাছ ওৱান পইণ্ট ফাইভ অৰ্থাৎ এইটো হৈছে মাইনাছ ওৱান পইণ্ট ফাইভ আৰু ৱাই কৰ্টিনেটটো হৈছে তোমাৰ ছিক্স মাইনাছ মাইনাছ ওৱান পইণ্ট ফাইভ আৰু ছিক্স ছিক্স হৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স অৰ্থাৎ বিন্দুটোৰ স্থানাংক কেনেকৈ উলিয়াম অৰ্থাৎ বিন্দুটোৰ স্থানাংক হৈছে এই টো এইটোৱেই হৈছে মাইনাছ ওৱান পইণ্ট ফাইভ অকণমান ছিক্স বিন্দুটো অৰ্থাৎ এতিয়া আমি বিন্দুকেইটা লগাই চাওঁ কি পাওঁ আমি দেখিলানে বিন্দুকেইটা লগোৱাৰ ফলত আমি এডাল সৰল ৰেখা পাইছোঁ ডেৰ ষ্টুডেণ্টছ এতিয়া আমি কুৱেশ্যন নাম্বাৰ টুটো সমাধান কৰোঁ কুৱেশ্যন নম্বৰ টুটোত আছে টু কমা ফ'ৰটিন বিন্দুৰে যোৱা দুডাল ৰেখাৰ সমীকৰণ লিখা এনেধৰণৰ আৰু কিমান ৰেখা আছে আৰু কিয় এতিয়া আমি বিন্দুটো লিখোঁ বিন্দুটো হৈছে টু কমা ফৰটিন অৰ্থাৎ আমি বিন্দুটোৰ দুটা স্থানাংক থাকে এক্সৰ স্থানাংক আৰু ৱাইৰ স্থানাংক অৰ্থাৎ ইয়াত তোমালোকে কি দেখিছা ৱাইৰ মান এক্সৰ মানৰ সাত গুণ অৰ্থাৎ আমি এইটোত লক্ষ্য কৰিছোঁনে ৱাই জুকেল টু ছেভেন এক্স অৰ্থাৎ বিন্দুটোত ৱাইৰ স্থানাংক ৱাইৰ মান এক্সৰ স্থানাংকৰ এক্সৰ সাত গুণ হয় ত' আমি প্ৰথম সমীকৰণটো এনেকৈ লিখিব পাৰোঁ ছেভেন এক্স মাইনাছ ৱাই ইজিকুৱেল টু জিৰ' অৰ্থাৎ এই এই সমীকৰণটো তোমালোকে এই বিন্দুটো পাতি চালে লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইড হ'বনে নহয় কৰি চাব পাৰা এক্সৰ মান আমি কিমান পাতোঁ টু ছেভেন ইন টু টু আৰু ৱাইৰ মান ফ'ৰটিন ইকুৱেল টু জিৰ' হয়নে নহয় চোৱা ছেভেন টু যা ফ'ৰ্টিন মাইনাছ ফ'ৰটিন ইকুৱেল টু জিৰ' অৰ্থাৎ লেফ্ট হেণ্ড ছাইডে ইকুৱেল টু ৰাইট হেণ্ড চাইড অৰ্থাৎ এইটো এটা সমীকৰণ এই বিন্দুটোৰ বাবে হয় আৰু আমি চাওঁ যিকোনো এটা সমীকৰণ লিখোঁ টুৱেচ এক্স প্লাছ ৱাই লিখোঁচোন আমি কি পাওঁ টুৱেচ এক্স প্লাছ ৱাই লিখিলে আমি কি পাম এই বিন্দুটোৰ বাবে টু ইন টু এক্সট্ৰ স্থান এক্সট্ৰমান টু প্লাছ ৱাইৰমান ফ'ৰটিন ইকুৱেল টো কিমান হ'ব টু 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 জি ফ'ৰ প্লাছ ফ'ৰটিন ইকুৱেল টু জিৰ' অৰ্থাৎ চ ইজ ইকুৱেলছ টু এইটিন হয় অৰ্থাৎ এইটো এটা সমীকৰণ অৰ্থাৎ এই সমীকৰণটোক আমি এনে এনেদৰে লিখিব পাৰোঁ টুৱাইচ এক্স প্লাছ ৱাই মাইনাছ এইটিন ইকুৱেল টু জিৰ' এতিয়া আমি জানো যে এটা বিন্দুৰ মাজেৰে অসীম সংখ্যক অসীম সংখ্যক ৰেখা পাৰ হৈ যাব পাৰে সেইবাবে এই নিৰ্দিষ্ট বিন্দুটোৰ মাজেৰেও অসীম সংখ্যক ৰেখা পাৰ হৈ যাব পাৰে অৰ্থাৎ টু কমা ফ'ৰ্টিন বিন্দুটোৰে বিন্দুটোৰেদি অসীম সংখ্যক ৰেখা পাৰ হৈ যাব পাৰে কুৱেশ্যন নম্বৰ থ্ৰীটো চাওঁ যদি থ্ৰী কমা ফ'ৰ বিন্দুটো থ্ৰী ৱাই ইজিকেল টু এক্স প্লাছ ছেভেন সমীকৰণটোৰ লেখডালৰ ওপৰত থাকে লেফ্টডালৰ ওপৰত থাকি মানে কি হয় এই সমীকৰণটোৰ এইটো এটা সমাধান হয় যদি সমাধান হয় তেনেহ'লে আমি এই সমাধানটো এই সমীকৰণটোত আমি পাতি চাওঁ থ্ৰী ৱাই ইজিকেল টু এ এক্স প্লাছ ছেভেন ৱাইৰ মান হৈছে তোমাৰ ফ'ৰ থ্ৰী ইণ্টু ফ'ৰ ইজিকেলটো এৰ মান আমি নাজানো এক্সৰ মান আমি থ্ৰী ছেভেন অৰ্থাৎ থ্ৰী ফ'ৰ যে টুৱেলভ ইজিকেল টু থ্ৰী এ প্লাছ ছেভেন অৰ্থাৎ থ্ৰী এ ইজিকেলটো কিমান হ'ব টুৱেলভ মাইনাছ ছেভেন থ্ৰী এ ইজিকেল টু ফাইভ এ ইজুকুৱেল টু ফাইভ বাই থ্ৰী অৰ্থাৎ এৰমান হ'ব ফাইভ বাই থ্ৰী এতিয়া আমি কুৱেশ্যন নাম্বাৰ ফ'ৰটো চাওঁ কুৱেশ্যন নাম্বাৰ ফ'ৰত দিয়া আছে এখন মহানগৰত টেক্সিৰ ভাড়া এনেধৰণৰ প্ৰথম কিলোমিটাৰৰ বাবে ভাড়া আঠ টকা আৰু তাৰ পিছৰ দূৰত্বৰ ভাড়া হ'ল প্ৰতি কিলোমিটাৰত পাঁচ টকা অৰ্থাৎ প্ৰথম এক কিলোমিটাৰত আঠ টকা ল'ব আৰু তাৰ পিছৰ দূৰত্ববিলাকৰ বিলাকত প্ৰতি কিলোমিটাৰত পাঁচ টকা অতিক্ৰম কৰা দূৰত্ব এক কিলোমিটাৰ আৰু মুঠ ভাড়া ৱাই টকা বুলি ধৰি এই তথ্যৰ ভিত্তিত এটা ৰক্ষিক সমীকৰণ লিখা আৰু ইয়াৰ লেখ অংকন কৰা এতিয়া আমি ইয়াতে দিয়া আছে অতিক্ৰম কৰা মুঠ দূৰত্ব আমি এক্স কিলোমিটাৰ বুলি ধৰিবলৈ এতিয়া আছে ধৰা হ'ল সেইবাবে অতিক্ৰম কৰা মূৰ দূৰত্ব এক্স কিলোমিটাৰ আমি লৈছোঁ আৰু ইয়াতে দিয়া আছে যে তোমাৰ প্ৰথম কিলোমিটাৰৰ বাবে ভাড়া আঠ টকা সেইবাবে প্ৰথম এক কিলোমিটাৰৰ বাবে আমি ভাড়া আঠ টকা ধৰিছোঁ তো এতিয়া তাৰ পিছৰ দূৰত্বৰ ভাড়া কি হ'ব বাৰু তাৰ পিছৰ দূৰত্বৰ ভাড়া বাকী থকা দূৰত্বৰ ভাড়া আমি কি ধৰিম মুঠ দূৰত্ব মুঠ অতিক্ৰম কৰাৰ দূৰত্ব যদি এক্স হয় আৰু তাৰ পৰা এক কিলোমিটাৰ বাদ দিম মাইনাছ ওৱান এক্স মাইনাছ ওৱান আৰু তাৰ প্ৰতি কিলোমিটাৰ ভাড়া হৈছে পাঁচ টকা ইন্টু ফাইভ তেনেহ'লে মুঠ ভাড়া কিমান হ'ল তেনেহ'লে মুঠ ভাড়া কিমান হ'লগৈ আমি এইটো প্ৰথম এক কিলোমিটাৰৰ বাবে ভাড়া টো আৰু বাকী থকা দূৰত্বৰ ভাড়া আমি যোগ কৰিব লাগিব এক্স মাইনাছ ওৱান ইণ্টু ফাইভ প্লাছ এইট টকা অৰ্থাৎ মুঠ ভাড়া হ'ব ইমান টকা এতিয়া আমাক দি আছে যে আৰু মুঠ ভাড়া ৱাই টকা বুলি ধৰিবলৈ দি আছে আৰু মুঠ ভাড়া অৰ্থাৎ ইকুৱেল টু ৱাই আমি সম কিমান হ'ব ফাইভ এক্স মাইনাছ ফাইভ প্লাছ এইট অৰ্থাৎ ফাইভ এক্স প্লাছ থ্ৰী এইটো হৈছে সমীকৰণটো অৰ্থাৎ আমি ওপৰৰ তথ্যখিনিৰ পৰা আমি এটা সমীকৰণ এটা সমীকৰণ উলিয়ালোঁ এই সমীকৰণটো হৈছে ৱাই কলটো ফাইভ এক্স প্লাছ থ্ৰী এতিয়া এই সমীকৰণটোৰ বাবে আমি এইডাল ৰক্ষিক ৰেখা অংকন কৰিব লাগে কেনেকৈ অংকন কৰিম চোৱা তোমালোকে এতিয়া প্ৰথমতে এক্স আৰু ৱাইৰ অতিক্ৰমে দুটা সমাধান উলিয়াম সমীকৰণটো এক্স এক্স আৰু ৱাই দুটা নিৰ্দিষ্ট মানৰ বাবে সমীকৰণটোৰ দুটা সমাধান উ উলিয়াম সমাধান কেতিয়া আমি এক্সৰ মান জিৰ' ধৰোঁ তেতিয়া আমি কি পাম এক্সৰ মান জিৰ' ধৰিলে আমি ৱাই ইকুৱেল টু ফাইভ ইন টু জিৰ' প্লাছ থ্ৰী অৰ্থাৎ ৱাই ইকুৱেল টু জিৰ' প্লাছ থ্ৰী ইজকুৱেলছ টু থ্ৰী অৰ্থাৎ ৱাইৰ মান হ'ল থ্ৰী এতিয়া আমি ৱাইৰ মান আমি জিৰ' ধৰি চাওঁ ৱাই ইকুৱেল টু জিৰ' তেতিয়া এক্সৰ মান কিমান হয় জিৰ' ইজিকেলছ টু ফাইভ এক্স প্লাছ থ্ৰী অৰ্থাৎ ফাইভ এক্স ইকুৱেল টু মাইনাছ থ্ৰী এক্স ইকুৱেল টু মাইনাছ থ্ৰী বাই ফাইভ ইজিকেলছ টু মাইনাছ জইন্ট ছিক্স অৰ্থাৎ এযোৰ সমীকৰণ হৈছে এযোৰ সমাধান এটা সমাধান পালোঁ জিৰ' কমা থ্ৰী আন এটা সমাধান পালোঁ মাইনাছ জিৰ' পইণ্ট ছিক্স কমা জিৰ' অৰ্থাৎ যেতিয়া আমি ৱাইৰমান জিৰ' লৈছিলোঁ আৰু তেতিয়া এক্সৰ এমাউণ্ট পাওঁ আমি মাইনাছ থ্ৰী বাই ফাইভ এইটো দশমিক বিন্দুত প্ৰকাশ কৰিলে মাইনাছ জিৰ' পইণ্ট ছিক্স হয়েই এতিয়া আমি সমীকৰণত সমীকৰণৰ সমাধান দুটা লেখ কাগজত উপস্থাপন কৰিম প্ৰথমটো হৈছে জিৰ' কমা থ্ৰী অৰ্থাৎ এই মূল বিন্দু জিৰ' কমা জিৰ' এক্স কৰ্ডিনেট আৰু ৱাই কৰ্ডিনেট দুয়োটা জিৰ' থাকে এতিয়া জিৰ' কমা থ্ৰী অৰ্থাৎ এক্সৰ স্থানাংক জিৰ' ইয়াত আৰু ৱাইৰ স্থানাংক থ্ৰী ওৱান টু থ্ৰী অৰ্থাৎ এইটো হৈছে জিৰ' কমা থ্ৰী বিন্দুটো আৰু দিয়া আছে ৱাই স্থানাংক যেতিয়া জিৰ' হয় তেতিয়া এক্সৰ স্থানাংক মাইনাছ কিমান হয় মাইনাছ জিৰ' পইণ্ট ছিক্স অৰ্থাৎ মূল বিন্দুৰ পৰা মূল বিন্দুৰ পৰা এক্সৰ ঋণাত্মক দিশত ছয় একক যাব লাগিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ তোমালোকে গ্ৰাফ গ্ৰাফত তোমালোকে ছয় একক যাব লাগিব অৰ্থাৎ এইটোৱে হ'ব সেই বিন্দুটো মাইনাছ থ্ৰী বাই ফাইভ কমা জিৰ' অৰ্থাৎ এইডাল এইডাল হ'ল সৰলেখা